আজি বহুত দিনৰ পিছত মই আকৌ মাই নিউবাৰ ইউটিউব চেনেলত এনেকৈ ডাইৰেক্ট এটা এণ্ট্ৰি মাৰিছোঁ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি দুয়োজনীয়ে আমাৰ ইউটিউব চেনেল মাইনু এণ্ড ধ্ৰুৱৰ অন্য এটি ভ্লগলৈ। আপোনালোক কেনেকুৱা আছে বাৰু জনাবচোন, আৰু বহুত দিনৰ মূৰত আজি মই বাৰু ইউটিউব চেনেলত আহিবলৈ পাইছোঁ, কিবা বহুত বহুত ভাল লাগিছে। আৰু বেকগ্ৰাউণ্ডটো দেখি বা মোক দেখিতো অলৰেডি গম পাইছে যে বা ঘৰলৈ আহিছে। আৰু আজি আপোনালোকে এটা মজেদাৰ ভ্লগ পাবচোন, ভ্লগটি আপোনালোকে একদম কণ্টিনিউ কৰি চাব। আৰু আগৰ দৰে বেছি ভ্লগ দিব নোৱাৰা হৈছে, কাৰণ নাপাওঁ আৰু এতিয়া উঠিছোঁ, উঠিও মই কামতে লাগিব ধৰিছিলোঁ, সেইকাৰণে আজি ভ্লগ এটা বনাওঁচোন, আমি ঘৰতে থাকিম গোটেইখিনি। চ' আজি ফেমিলি ভ্লগ হ'ব, গতিকে আশা কৰিছোঁ ভ্লগটি আপোনালোকে বহুত ভাল পাব চাই। চ' চাই থাকক দিনটো তেন্তে, আৰু আমি দেখুৱাই যাব চেষ্টা কৰোঁ। বহুত কাম আছে, প্ৰথম মোৰ প্ৰথম কাম বাইদেউ গৰম পানী অকণ দিব লাগিব, চাহ অকণ দিব লাগিব। আফটাৰ অল ইমান দিনৰ মূৰত আহিছে, কিন্তু আকৌ বেছিকৈ আলহী নিচিনা ট্ৰিট কৰিলেও বাইদেউ বেয়া পায় দেই। চ' আপোনালোকে একদম লাষ্টলৈ ভিডিঅ'টো চাই থাকিব। আৰু প্ৰথম চাহকাপ চাওক, এয়া গাখীৰ চাহ সোণে দিলে, লগতে এয়া লাৰু, অৱশ্যে সোণে দিয়া নহয়, এয়া মই বনাই আনিছোঁ। আৰু এয়া চাওক দেউতা, আপোনালোকে মই আগতে দিয়া ভ্লগ এটাত কৈছিলোঁ যে দেউতাৰ গা বেয়া হৈছিলে, তেতিয়া আপোনালোকে বহুতে কমেণ্ট কৰি কৈছিলে ভাল হৈ যাব, চিন্তা নকৰিব। সঁচাকৈ আপোনালোকৰ আশীৰ্বাদ কিয় এনেই যাব। দেউতা এতিয়া টোটেলি সুস্থ, আৰু কালি আমি আহিলোঁ, দেউতাও আহিলে। চ' আজি দিনটো আমি এইদৰে থাকিম আৰু। আৰু সকলোৱে মিলি দেউতাৰ শুশ্ৰূষাত লাগি গৈছে পুৰা। চ' আপোনালোকে এইদৰে আশীৰ্বাদ কৰি যাব, আৰু দেউতাও এতিয়া টোটেলি সুস্থ। এইযোৰ ভাল লাগিছে, এইযোৰ মই পুৰা শুনে একে যুদ্ধ বস্তি আনি বহাই দিছে, ইমানো ঠাণ্ডা পৰা নাই যে একে হাত মোজা লগাই লৈ দিছে গোটেই। এই মোজাটো মই ছিকিম গৈছিলোঁ যে লাষ্ট 2020 গৈছিলোঁ, না 4 জানুৱাৰীত গৈছিলোঁ, তেতিয়াই কিনিছিলোঁ, এতিয়া ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিছে বিতাই। আৰু আমি চাহকাপ খাই দিনটোৰ কাৰুকাৰ্য চুৰু কৰিম আৰু। এয়া চাওক মাইনু বাই কি কৰিব লৈছে জানেনে, এতিয়া এয়া কাপোৰ ধুব। পুখুৰীত কাপোৰ ধোৱাৰ সঁচাকৈ মজাই সুকীয়া, আৰু চাওক কিমান কাপোৰ ধুব লৈছোঁ আৰু যে কিমান আছে। আৰু আজি কাপোৰ ধোৱাৰ দায়িত্বত আমাৰ সোণ আৰু মোৰ আছে। হাই, কিন্তু এটা কথা, আপোনালোকে আমাৰ পুখুৰীটো দেখিছে, আৰু ককাৰ দয়াত আমি ইমানখিনি ফেচিলিটি পাইছোঁ, আৰু সঁচাকৈ বহুত ভাল লাগে। পুখুৰীত যিবিলাকে কাপোৰ ধুৱে সেইটো মানে তেওঁলোকে তাৰে মজাটো নিশ্চয় অনুভৱ কৰিব পাৰিছে, ইমান বেছি ভাল লাগে নহয়। আৰু সেই ভাল লগাৰ জোচতে বেবি আহা, আহাচোন বেবি, আমি ভিডিঅ' কৰি আছোঁ, আহা। হেল্ল' কোৱা, হেল্ল' কি খবৰ, কি খবৰ, আমাৰ মনৰ একদম অৱস্থা মানে কি ক'ম, খুব কুঁৱলি পৰি আছে যদিও তাই মানে খুব বেছি ফূৰ্তি কৰি আছে, ইয়াতে আহি কি ক'ম, পূৰা বল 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 বলকৈ আছে। আৰু আমি আজি খানাত লাগি আছোঁ, বহুত সোনকালে ভাত বনাবলৈ আহিছোঁ আচলতে। এইখিনি ঠাইত জেনেৰেলি আমাৰ শুনক দেখা পায়, আপোনালোকে আজি মোক দেখিছে, মই অহাৰ পৰা যেনিবা এই চুকটোতে ব্যস্ত হৈ আছোঁ। আৰু সৰু মাইনা আহিছে মোক হেল্প কৰিবলৈ, লগতে পাপুও আহি কিবাকিবি কাটি থৈ গ'ল। মেইন কথাটো হ'ল আজি আমাৰ দেউতা অহাৰ কাৰণে, দেউতাহঁতৰ নামৰ পাৰ্টি এটা আছে, গোটেইখিনিকে আজি মানে তেওঁলোকক আজি নাম ধৰিবলৈ নিমন্ত্ৰণ দিয়া হৈছে। আৰু আমাৰ জেঠায়ে শৰাই যোগাৰ কৰি আছে, কিন্তু আমাৰ ঘৰত ইউটিউবত ভিডিঅ' বনাওঁতে বনাওঁতে মানুহ আমাৰ যিবিলাকে ইউটিউবে মানে যিসকল ইউটিউবৰ লগত জড়িত নহয় তেওঁলোকেও জানে যে ইহঁতে কিবা ভিডিঅ' বনাব নেকি। চ' আমি বাইদেউ বুলি মাতোঁ, আপোনালোকে জানেই বাইদেউয়ে কৈ পঠিয়াইছে। বেবি কি বেবি আহা, হেল্ল' কোৱা, বাইদেউ কৈছে তহঁতে ভিডিঅ' কৰা যদি আহ, মোৰ শৰাই এখন যোগাৰ কৰা হৈ গ'ল। চ' মই যিহেতু কিটচেনত ব্যস্ত হৈ আছোঁ, সৰু মাইনা আছে ফ্ৰী হৈ, সৰু মাইনাই আপোনালোকক এতিয়া দেখুৱাই দিব আমাৰ শৰাইখন বাইদেউৱে ৰেডি কৰিছে, বাইদেউকো দেখুৱাই দিব। আৰু চাই লওকচোন, শুন শুনে কেমেৰা ধৰি আছে, চাওক পোহৰ পোহৰ মানে এতিয়া অকণ আন্ধাৰ হৈ আছেতো, সেইকাৰণে লাইট থাকিলেও এয়া বাইদেউ
বন্তি জ্বলাই আৰু তেওঁলোকৰ কাৰণে আমি আশা কৰি আছো। মানুহৰ ভিডিঅ'টো চাই থাকিলে আপোনালোকে চব বুজি পাব। তাই বহুত কষ্ট কৰি সময় নাপায়ে, সময় পোৱা পোৱাই পোৱাই আপোনালোকৰ বাবে ভিডিঅ' প্ৰস্তুত কৰে, গতিকে তাক ছাপৰ্ট কৰিব। বাক আৰু বাক ছাপৰ্ট কৰিব। মই দেখাই আছোঁ যে থাকি যোগাৰ কৰিছে। প্ৰসাদ যোৱাকালিৰ পৰা ভিডিঅ' কৰিয়ে আছোঁ কিন্তু মোবাইলত আচলতে লাগিবলৈ সময় পোৱা নাই। কিয় লাগিব সময় পোৱা নাই কচোন? গৈ মায়ে সিহঁতক গালি পাইছে, তাই ভিডিঅ' দিব পৰা নাই, তহঁতেতো অলপ লাগি দিয়ে বুলি কৈছে। শুনক শুনে, আৰু মই অকণমান ৰেষ্ট লৈছে বাৰু, বৰ বিশেষ নহয়। আকৌ আজি আহিছে এতিয়া, তাৰপিছত এই মানে বনত লাগি আছে, কাপোৰ কানি ধুলে বহুত মানে কাম আৰু। মোবাইল তেনেকেই পৰি আছে, পৰহি মোবাইল পাইছোঁ, মোবাইলত চাৰ্জেই নাই, তেনেকুৱা অৱস্থাত পাইছোঁগৈ। গতিকে মোবাইল চুবলৈও সময় পোৱা নাই, মাজতে মনত পৰে আৰু সেইবাবে শুনে গালি পাৰিছে। দিয়াচোন দিয়া, তুমি নাজানা বোলে কেতিয়া কি কৰিব লাগে। আৰু ক'বচোন দেই, মোৰ কিবা পৰিৱৰ্তন দেখিছেনে নাই? যিসকলে মোৰ আগৰ বাৰ চেনেলত মানে মোক আগত দেখি আছিলে, এই সদায় এতিয়া কামতে ব্যস্ত। ৰাতিপুৱা উঠিয়ে বেচাৰি গা ধুই যেনিবা মাইকী মানুহে আহিছে, পূৰা ধুনীয়াকৈ খানা বনাই আছে। মই আহিছিলোঁ কিন্তু যিবিলাক বস্তু বনাবলগীয়া, বিশেষকৈ এটা আজি পটল বনাইছে, মই পটল একেবাৰে বেয়া পাওঁ। চ' মই বোলো মই আজি খানা নবনাওঁ। আৰু তাই তেতিয়া কৈছে, মায়ে গালি পাৰিছে যে তহঁতে বনাচোন অলপ। মই অহাৰ পিছত মানে ইহঁতে কিটচেনত অহাই নাই, সেইবাবে এতিয়া তাই বনাই আছে। মই ভাবিছোঁ ভিডিঅ'টিৰ কাম কৰোঁ। আৰু খুৰি ল'লে, তাই এনেও নাকটো বেয়া দেখিয়ে তুইছে তোৰ পৰা, বহুত বহুত বেয়া দেখি। এনেকৈ ভাল দেখি বুলি নকওঁ, বাট তেনেকৈ এক্সট্ৰিম বেয়া লাগে। সেয়ে চাওক অৰিজিন নাকটো চাওক, আমাৰ দুজনী নাকটো একে। আৰু আপোনালোকক যদি পুৰা কম পইচাতে কাম কৰিব পৰা ইলেক্ট্ৰিচিয়ান লাগে তেতিয়া জনাব পাৰে, পুৰা ইলেক্ট্ৰিচিটি কাম কৰি আছে। ভিডিঅ' কৈছোঁ, অলপমান দোস্তিৰ কথা কৈছোঁ অলপমান। আৰু এয়া মামী আহিছে দেউতাৰ খবৰ ল'বলৈ, কিবা মাংস দবাই দিছে, আহি নিজে বনাই খাইছে বাৰু। মই ৰাতিপুৱা শুনে বনালে আজি, আৰু দুপৰীয়া খানা মামীয়ে বনাইছে। ঘৰক অহাৰ পৰা বুলি পূৰা ব্যস্ততাৰে পাৰ কৰি আছোঁ। চ' ভ্লগটি বহুতবিলাক যোৰা লগাই আপোনালোকক দিব চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টি চাই ভাল পাব, হ'লেও জনাব আপোনালোকে কেনেকুৱা পালে। লগতে যিসকল ভিউৱাৰ্ছ এতিয়াও আমাৰ পৰিয়ালৰ সদস্য হোৱা নাই, আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকেও অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু আপোনালোকৰ মতামতবিলাক জনাওক। পুনৰ নতুন এটি ভিডিঅ'ৰে আপোনালোকক আকৌ লগ পাম, তাৰে প্ৰতিশ্ৰুতিৰে এই ভিডিঅ'টিৰ পৰা মই এতিয়া বিদায় লৈছোঁ। বাই বাই।